নমস্কাৰ, মই নীলাভ। এইখন শৰাইঘাটৰ শেষ ৰণ। আমাক ভোট দিয়ক, আমি অসমৰ জাতি, মাটি আৰু ভেটি ৰক্ষা কৰিম। প্ৰতিশ্ৰুতি আছিল ৰক্ষা কৰিব জাতি, মাটি আৰু ভেটি। কিন্তু শাসনৰ গাদী দখলৰ পিছত সলনি হ'ল সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি মিত্ৰজোঁট চৰকাৰৰ সকলো নীতি। চৰম বিশ্বাসঘাতকতাৰে সোণোৱাল চৰকাৰে যেন গ্ৰহণ কৰিলে জাতি, মাটি, ভেটি বিক্ৰীৰ নীতি। দিশপুৰৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে উত্থাপিত হৈ অহা এই অভিযোগ আকৌ এবাৰ সত্য প্ৰমাণিত হ'ল নগাঁও আৰু কাছাৰ কাগজকলৰ প্ৰসংগত। ৰাষ্ট্ৰীয় কোম্পানী আইন ন্যায়াধীকৰণে অসমৰ ৰাজহুৱা খণ্ডৰ কাগজকল দুটাক মৃত বুলি ঘোষণা কৰিছে, লগতে দুয়োটা কাগজকলৰ নিলামৰো নিৰ্দেশ দিছে। কিন্তু কল দুটা এতিয়া নিলাম হ'ব মৃত কল হিচাপেহে। নগাঁও আৰু কাছাৰ কাগজকলৰ সা সম্পত্তি, যন্ত্ৰপাতি এতিয়া নিলামত বিক্ৰী হ'ব পেলনীয়া সামগ্ৰীৰ দৰত। এই পৰিস্থিতিৰ বাবে দায়ী কোন? ৰাষ্ট্ৰীয় কোম্পানী আইন ন্যায়াধীকৰণৰ শেহতীয়া ৰায়ৰ আচলতে সুযোগহে ল'ব বিচাৰিছে নেকি দিল্লী আৰু দিশপুৰৰ চৰকাৰে? কিয়নো ন্যায়াধীকৰণৰ পূৰ্বৰ নিৰ্দেশ আছিল সম্পূৰ্ণ বেলেগ। অসমৰ কাগজকল দুটা কোনো কাৰণতে বন্ধ নকৰিবলৈ আৰু কৰ্মচাৰীৰ বকেয়া ধন আদায় দিবলৈ ন্যায়াধীকৰণে পূৰ্বতে নিৰ্দেশ দিছিল। কিন্তু এই নিৰ্দেশৰ পিছতো কাগজকল দুটা কাৰ্যক্ষম কৰি তুলিবলৈ কোনো ব্যৱস্থাই গ্ৰহণ নকৰিলে কেন্দ্ৰীয় চৰকাৰে। ৰাষ্ট্ৰীয় কোম্পানী আইন ন্যায়াধীকৰণত কিয় চলিছিল নগাঁও আৰু কাছাৰ কাগজকল দুটাৰ গোচৰ? হিন্দুস্তান পেপাৰ কৰ্পৰেচন লিমিটেডৰ পৰা নগাঁও আৰু কাছাৰ কাগজকলৰ বাবদ 98 লাখ টকা পাবলগীয়া আছিল এলয়েন মেটেল নামৰ এটা যোগনীয়াৰ প্ৰতিষ্ঠানে। সেই ধন নোপোৱা বাবে প্ৰতিষ্ঠানটো দ্বাৰস্থ হয় ৰাষ্ট্ৰীয় কোম্পানী আইন ন্যায়াধীকৰণৰ। ন্যায়াধীকৰণৰ নিৰ্দেশৰ পিছতো চৰকাৰে 98 লাখ টকা মোকলাই নিদিলে এলয়েন মেটেল নামৰ প্ৰতিষ্ঠানটোক, যাৰ বাবে অৱশেষত ন্যায়াধীকৰণে নগাঁও আৰু কাছাৰ কাগজকল নিলামৰ নিৰ্দেশ দিয়ে। সেয়ে এতিয়া প্ৰশ্ন উত্থাপন হৈছে, নগাঁও আৰু কাছাৰ কাগজকল দুটা যেনেকৈ হ'লেও পুনৰুজ্জীৱিত কৰা হ'ব বুলি আভুৱা ভাৰিছিল নেকি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে? সৰ্বত্ৰ এতিয়া প্ৰশ্ন উত্থাপন হৈছে, ফিল্মফেয়াৰ বঁটা প্ৰদান অনুষ্ঠানৰ বাবে 23 কোটি টকা ৰাজকোষৰ ধন ব্যয় কৰিবলৈ সাজু হোৱা জাতি, মাটি, ভেটি ৰক্ষাৰ চৰকাৰখনে ৰাজহুৱা খণ্ডৰ দুটা কাগজকল, কল দুটাৰ কৰ্মচাৰীৰ বাবে 98 লাখ টকাও কিয় ব্যয় নকৰিলে? এয়াই নেকি সোণোৱাল চৰকাৰৰ জাতিপ্ৰেমৰ নমুনা? অন্যহাতে ৰাজ্যৰ বিজেপি চৰকাৰৰ এই বিশ্বাসঘাতকতাৰ বিপৰীতে কেৰালা চৰকাৰে দাঙি ধৰিছে এক দৃষ্টান্তমূলক আদৰ্শ। ৰাষ্ট্ৰীয় কোম্পানী ন্যায়াধীকৰণে নগাঁও আৰু কাছাৰ কাগজকলৰ নিলামৰ লগতে কেৰালাৰ হিন্দুস্তান নিউজ প্ৰিণ্ট লিমিটেডকো নিলামৰ বাবে প্ৰস্তুত কৰিছিল। কিন্তু কেৰালাৰ বামপন্থী চৰকাৰে কাগজকলটোৰ বাবদ 25 কোটি টকা দিবলৈ সন্মত হয় আৰু কাগজকলৰ সকলো স্বত্ব কেৰালা চৰকাৰে নিজৰ অধীনলৈ নিয়ে। এতিয়া নিশ্চয় প্ৰশ্ন উঠিব, কেৰালাৰ চৰকাৰে যদি পাৰে, অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কিয় কাগজকল ৰক্ষা কৰিব নোৱাৰিলে? ইতিমধ্যে 35 মাহে দৰমহা নাপাই বিনা চিকিৎসাক মৃত্যুক সাৱটি লৈছে কাগজকল দুটাৰ 60 গৰাকী কৰ্মচাৰীয়ে, আত্মহত্যা কৰিছে কেইবাগৰাকীয়ে। ইমানৰ পিছতো ৰাজ্যত জাতি, মাটি, ভেটি ৰক্ষাৰ প্ৰতিশ্ৰুতিৰে শাসনলৈ অহা সৰ্বানন্দ সোণোৱাল চৰকাৰে কাগজকল দুটা ৰক্ষাৰ বাবে একো পদক্ষেপ গ্ৰহণ নকৰিলে। 98 লাখ টকাৰ বাবে দুটাকৈ কাগজকলক মৃত্যুৰ মুখলৈ ঠেলি দিয়া আৰু একে সময়তে ফিল্মফেয়াৰ এৱাৰ্ডৰ নামত ৰাজকোষৰ 23 কোটি টকা ব্যয় কৰা ঘটনাৰ বাবে সৰ্বানন্দ সোণোৱাল চৰকাৰক নিশ্চিতভাৱে এদিন ৰাইজে জবাবদিহি কৰিব। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট। যদি ফেচবুকত চাই আছে বা ইউটিউবত চাই আছে, আমাৰ পেজ দি ক্ৰছ কাৰেণ্ট লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।